আলফা স্বাধীনৰ ম্যানমারস্থিত সলমান কেম্পত বন্দী হৈ থকা গুপ্তচৰ মানস বৰগোহাঁইৰ বিস্ফোৰণ। মানস বৰগোহাঁইৰ স্বীকারোক্তি সম্বলিত আন এটা ভিডিও প্রেরণ করা হৈছে সংবাদ মাধ্যমলৈ। ভিডিওটোত মানস বৰগোহাঁইয়ে নাম লৈছে মানস সলিহাৰ লগতে কেইবাগৰাকীও লোকৰ। ইয়াৰ ভিতৰত আছে শীর্ষ আৰক্ষী বিষয়াৰ নাম। আৰক্ষী তথা প্ৰশাসনৰ আণ্ডাৰ কভাৰ এজেণ্ট হিচাপে কাম কৰি থাকোঁতে মানস বৰগোহাঁইক অবৈধ কয়লাৰ ট্ৰাক, সুপাৰি আৰু বিদেশী চিগাৰেটৰ ট্ৰাক পাৰ কৰিবলৈ জড়িত কৰিছিল বুলি অভিযোগ আনিছে এগৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰু মানস সলিহাৰ বিৰুদ্ধে। লগতে আন কেইবাজনো লোকৰ নাম লৈছে গুপ্তচৰ মানস বৰগোহাঁইয়ে। চোৰাং চুপাৰি, কয়লাৰ ট্ৰাক আৰু বিদেশী চিগাৰেটৰ গাড়ী পাৰ কৰোৱাৰ নামত আৰক্ষী সঞ্চালক প্ৰধানৰ পৰা আৰম্ভ কৰি মানস সলিহালৈকে সকলো নেটৱৰ্ক পৰিচালনা কৰিছিল এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াই। কেৱল ইমানেই নহয়, মানস সলিহা নারী দেহ ব্যবসায়ীর লগতো জড়িত বলে গুরুতর অভিযোগ উত্থাপন করেছে। আনফালে আরক্ষীর জিম্মাত থাকা প্রবঞ্চক মানস সলিহার পাঁচ দিনের মেয়াদ আজি উকলিব। আজি আদালতত হাজির করাব প্রবঞ্চক মানস সলিহাক। আরক্ষীর জেরাত একো কথাই স্বীকার করা নাই মানস সলিহাই। কোনো কথাই এতিয়ালৈকে মানস সলিহার পর দিসপুর আরক্ষী উলিয়াব পৰা নাই। প্রবঞ্চনার গোচরত গ্রেপ্তার করা হয়েছিল মানস সলিহাক আর তার পাছতে পশ্চিমবঙ্গের পর আনি কোকরাঝাড় আর তার পাছত দিসপুরত এটা পাঁচটা দিনে জেরা করে থাকা হয়েছিল। কিন্তু আজি মেয়াদ উকলিব। পঞ্চমটো ভিডিও প্রেরণ করেছে মানস বৰগোহাঁইয়ে। গুপ্তচৰ মানস বৰগোহাঁইয়ে কি কৈছে আমি আপনাক আনকাট আগ্রহম। আমি যেতিয়া স্পেশাল ব্রাঞ্চৰ আন্ডাৰ কভাৰ হিচাপে কাম কৰি আছিলো, সেই মুহূর্তত করা কেটামান কামৰ তথ্য আপনাদের দিবলৈ ওলাইছো। কেটামান কামৰ বিষয়ে কবলৈ গলে প্রথমে কব লাগিব ছোৱালীৰ কথা, কেনে ধৰণে মানস সলিহাই বেলেগক ব্লেকমেইলিং কৰে। ছোৱালীক ব্যৱহাৰ কৰি মানস সলিহাই বিশেষকৈ ডাঙৰ ডাঙৰ মানুহখিনিক ব্লেকমেইলিং কৰি নিজৰ কাম উলিয়ায়। কিছুমান ছোৱালী গুৱাহাটীত পঢ়িবলৈ যায়, তেনেকুৱা ছোৱালীৰ কিছুমান একে মানে আৰ্থিক অসুবিধা থাকে, সেই তেনেকুৱা ছোৱালীবোৰক বিশেষকৈ বিচাৰি উলিয়ায়। সেই ছোৱালীবোৰৰ কোনোবা এজন ব্যক্তিৰ লগত নৈশ যাপন কৰিবলৈ দিয়ে আৰু সেই ছোৱালীজনীৰ লগত স্পাই কেম্প দি পঠিয়ায়, যাতে সেই সকলোবোৰ তথ্য মানস সলিহাই ৰাখি সেই ব্যক্তিজনক ব্লেকমেইলিং কৰিব পাৰে। এই কথা অসমবাসী ৰাইজে নাজানে। আৰু বিশেষকৈ এতিয়া অসমত হৈ আছে সুপাৰীৰ কাম। সুপাৰী সিন্ডিকেটৰ লগত মই সম্পূৰ্ণভাৱে জড়িত আছিলোঁ। সুপাৰীৰ লগত ময়ো সুপাৰী গাড়ী পাৰ কৰাই দিয়া কাম কৰিছিলোঁ। আমাক যিখিনি আমি আণ্ডাৰ কভাৰ হিচাপে কাম কৰি আছিলোঁ, প্ৰশাসনে আমাক আণ্ডাৰ কভাৰ হিচাপে নিযুক্তি দিয়াৰ পাছত আমাক কিছুমান কাম কৰিবলৈ দিছিলে। যেনেধৰণে এতিয়া কোনোবা এখন সুপাৰী গাড়ী যদি পাৰ হৈ আহিব লাগে, লাইলাপুৰৰ পৰা শ্ৰীৰামপুৰলৈ আহিব লাগে বা তেহেঁতি বৰপেটা ৰোডলৈ আহিব লাগে, যেতিয়া তেওঁলোকে আহিব লগা হয় সেই তাৰে কিছুমান মানুহ আছিল, কেইজনমান হ'ল, যেনেকৈ নজৰুল আছে, দিলদা আছে, আমাৰ লগত যোগাযোগ কৰি তেওঁলোকে কিছুমান কাম কৰে। তেওঁলোকে আমাক সেইসমূহ তথ্যখিনি দিয়ে যে এনেকৈ গাড়ী এখন আহিব, সেই গাড়ীখন পাৰ কৰাই দিব লাগে। তেতিয়া আমি সেই কথাখিনি মানস সলিহাক কওঁ। মানস সলিহাই পাৰ্থ আৰতি মহন্তৰ লগত কথা পাতি কোনটো ৰাস্তাই দি আহিব, ডিমা হাছাৱেদি আহিব নে কোনফালেদি আহিব, সেই ৰাস্তাটো নিৰ্ধাৰণ কৰে আৰু তাত দৰ দাম ঠিক কৰে। যেনেকৈ ধৰি লওক কেতিয়াবা ছিজন ৱাইজত পাৰ কিলো 75 টকাৰ হয়, কেতিয়াবা একেবাৰে নামি 45 টকাও হয়। সেই হিচাপত দৰ দাম নিৰ্ধাৰণ কৰে আৰু দৰদাম মিলিলে আগধন হিচাপত 10 লাখ টকা হ'লে 7 লাখ টকা আগধন হিচাপত দিব লাগিব। আগধন হিচাপত দিয়াৰ পাছত এটা নিৰ্দিষ্ট সময়ত গাড়ীখন পাৰ হৈ আহিবলৈ দিয়া হয়। ঠিক তেনেকৈ বহুতো গাড়ীৰ ক্ষেত্ৰত তেনেকৈ হয়। আৰু কিছুমান গাড়ী যে আপোনালোকে দেখে পাৰ্থসাৰথি মহন্তই ধৰে বা প্ৰশাসনে ধৰে, সেই গাড়ীবোৰ ধৰাৰ ক্ষেত্ৰত এনেকুৱা হয়, যেতিয়া প্ৰশাসনৰ লগত তেওঁলোকে কথা পাতে, আমাৰ লগত কথা পাতে, দৰদাম নিমিলে, তেতিয়া কি হয়, সেই গাড়ীখনক ধৰোৱা হয়। বা কিছুমান গাড়ীয়ে কি হয়, ৱেটটো কমকৈ কৈ আৰু হেৰিটো বস্তুটো বেছিকৈ আনে, তেনেকুৱা গাড়ীখিনিক ধৰি দিয়ে। আৰু তেনেকুৱা ক্ষেত্ৰত আপোনাৰ ইউৰিয়া আহে, ইউৰিয়া অসমলৈ যেতিয়া আহে, ইউৰিয়া অহাৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ, ইউৰিয়াত নিষেধাজ্ঞা থকা মুহূৰ্ততো ইউৰিয়া অসমলৈ আহি আছে। ইউৰিয়া অহাৰ ক্ষেত্ৰতো একে মানস সলিহাই পাৰ্থসাৰথি মহন্তৰ লগত সকলো যোগাযোগ কৰি তেওঁলোকে আনে। আৰু ইয়াৰ পৰা যি FCI চাউল হয়, FCI চাউল বাহিৰলৈ পঠিওৱাৰ ক্ষেত্ৰত কোন মুহূৰ্তত পঠিয়াব, কেনেকৈ পঠিয়াব, কেনেকৈ যাব, এই ক্ষেত্ৰতো নজৰুল আৰু পাৰ্থসাৰথি মহন্ত আৰু মানস সলিহাত বিশেষভাৱে জড়িত আছে। তেওঁলোকে কোন ৰাস্তাৰে যাব, কেনেকৈ যাব, কোনফালে যাব, কাৰ ওচৰলৈ যাব, সকলোখিনি তেওঁলোকে নিৰ্ধাৰণ কৰে।